জঘন্য নৃশংস বর্বৰ আৰু হৃদয় বিদাৰক কুস্তি সংঘৰ্ষৰ নামত মণিপুৰত ক্ৰছত উলমিল মানৱতা হয় মণিপুৰত তিনি কুকি যুৱতী মহিলাক উলংগ কৰি ৰাজপথত পেৰেড কৰাই লৈ গৈ এগৰাকীক দলবদ্ধ ধৰ্ষণ ঘটনাৰ প্ৰায় আঢ়ৈ মাহ পিছত ছচিয়েল মিডিয়াত ভাইৰেল সেই জঘন্য ঘটনাৰ ভিডিঅ' মণিপুৰত কুকি আৰু মেইটেৰ মাজত জনগোষ্ঠীয় সংঘৰ্ষ চলি থকাৰ সময়তে সংঘটিত হৈছিল এই হৃদয় বিদাৰক আৰু নৃশংস ঘটনা কুস্তি সংঘৰ্ষৰ ভয়াৱহতাত বিতত হৈ পাঁচজনীয়া এটা পৰিয়াল হাবিত আশ্ৰয় লৈছিল নংপক চেংমাই আৰক্ষীৰ দল এটাই তেওঁলোকক উদ্ধাৰ কৰি থানালৈ আনি আছিল তেনেতে ঘটিল ইতিহাসৰ অন্যতম অঘটনটো ঘটনাৰ স্থান টৌবাল নংপক চেংমাই থানাৰ পৰা প্ৰায় দুই কিলোমিটাৰ দূৰ তাৰ পৰা তিনি কিলোমিটাৰ নিলগত আছে ৩৩ আছাম ৰাইফলছৰ চুমৰেই চকী ঘটনাৰ তাৰিখ চাৰি মে আবেলি তিনি বজা তাতে সশস্ত্ৰ দুৰ্বৃত্তৰ দল এটাই আৰক্ষীৰ গাড়ী ৰখাই পাঁচজনীয়া কুকি পৰিয়ালটোক গাড়ীৰ পৰা নমাই আনে পৰিয়ালটোৰ মুৰব্বীজনক তাতে নৃশংসভাৱে হত্যা কৰে নিহত লোকজনৰ জীয়ৰী আৰু চুবুৰীয়া দুই মহিলাক দুৰ্বৃত্তৰ দলটোৱে বিবস্ত্ৰ কৰে দুৰ্বৃত্তৰ দলটোৱে ২৩ বছৰীয়া যুৱতীগৰাকীক দলবদ্ধ ধৰ্ষণ কৰে নিহত লোকজনৰ পুত্ৰ তথা দুৰ্গত যুৱতীগৰাকীৰ ভাতৃয়ে বাধা দিবলৈ চেষ্টা কৰে তেতিয়া নিৰস্ত্ৰ যুৱকজনক নৃশংসভাৱে হত্যা কৰে দুৰ্বৃত্তৰ দলটোৱে তেনে সময়তে অঞ্চলটোৰ একাংশ চিনাকি লোকৰ সহায়ত ধৰ্ষণৰ বলি হোৱা যুৱতীগৰাকীৰ লগতে আন মহিলা দুগৰাকীয়ে ঘটনাস্থলীৰ পৰা পলায়ন কৰে এই ভিডিঅ' ছচিয়েল মিডিয়াত ভাইৰেল হৈ পৰাৰ পিছত দেশজুৰি চাঞ্চল্যৰ সৃষ্টি হয় দীৰ্ঘদিন ধৰি মণিপুৰৰ ঘটনাত নিশ্চুপ হৈ থকা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও সংসদৰ অধিৱেশনৰ পূৰ্বে প্ৰতিক্ৰিয়া ব্যক্ত কৰে প্ৰধানমন্ত্ৰী মোদীয়ে কয় যে মণিপুৰৰ এই ঘটনাত ১৪০ কোটি দেশবাসী লজ্জানত হৈছে মণিপুৰৰ জীয়ৰী বোৱাৰীৰ সৈতে হোৱা অপৰাধক কোনো পধ্যেই ক্ষমা কৰা নহ'ব এই সন্দৰ্ভত কঠোৰতকৈও কঠোৰ ব্যৱস্থা লোৱা হ'ব মেৰা হৃদয় পীড়া से ভৰা হোৱা হে ক্ৰোধ से ভৰা হোৱা হে মণিপুৰ কি যো ঘটনা সামনে আই হে কিছু ভি সভ্য সমাজ কে লিয়ে ये शर्मसार करने वाली घटना है पाप करने वाले गुनाह करने वाले कितने हैं कौन है वो अपनी जगह पे है लेकिन बेइज्जती पूरे देश की हो रही है 140 करोड़ देशवासियों को शर्मसार होना पड़ रहा है और मैं देशवासियों को विश्वास दिलाना चाहता हूं किसी भी गुनहगार को बख्शा नहीं जाएगा कानून अपनी पूरी शक्ति से पूरी शक्ति से एक के बाद एक कदम उठाएगा मणिपुर की इन बेटियों के साथ जो हुआ है इसको कभी माफ नहीं किया जा सकता है মণিপুৰৰ এই ঘটনাক দুৰ্ভাগ্যজনক আখ্যা দি মুখ্যমন্ত্ৰী এন বীৰেন সিঙে কয় বুধবাৰে এই ভিডিঅটো পোহৰলৈ আহিছিল চৰকাৰে নিজাববীয়াকৈ গোচৰ লৈ এই ঘটনাৰ তদন্ত কৰি আছে মণিপুৰ আৰক্ষীয়ে ইতিমধ্যে এজন অভিযুক্তক গ্ৰেপ্তাৰ কৰিছে দোষীৰ বিৰুদ্ধে কঠোৰতম শাস্তি নিশ্চিত কৰা হ'ব প্ৰয়োজনত মৃত্যুদণ্ডৰ কথাও বিবেচনা কৰা হ'ব এইটো হিউমেনিটি নহয় ইছমে এইটো ক্ৰাইম এগেইনষ্ট হিউমেনিটি হে এই আদমী কা ও মতলব কোই এইসা হি আদমী ৱালোনে কৰনে ৱালা কাম হি নহি হে তো ইছিলিয়ে হমনে ইছকো ষ্ট্ৰংগেষ্ট ফৰ্মে কনডেম কিয়া और इमीडिएटली पुलिस लोगों को बोला कि जो भी है जो वीडियो का ऑथेंटिकेट करो रियलिटी और फैक्ट उसके बाद में तुम जहाँ जहाँ में सस्पिशन एरिया है उसमें ऑपरेशन करके जो भी है उसको पकड़ना है और स्टेट गवर्नमेंट इतना भी ट्राई करेंगे कि इफर्ट देंगे कि जो भी इविडेंस वगैरह करके वो जैसे वाला कल्प्रिट को जैसे वाला क्राइम जो कर रहा है ऐसे वाले को सजा जैसे मौत का सजा दें
उसको हम इफर्ट करेंगे। मणिपुर निरापत्ता उपदेष्टा कुलदीप सिंह प्रकाश करे जे मणिपुर कांडर मूल अभियुक्त खैराम हिरादासक ग्रेप्तार बुधवार मासनिशा डेर बजा खैरामक ग्रेप्तार करा हुई समग्र घटनार तदंतर बाबे बारटा तदंतकारी दल गठन करा हुई। न्यूज डेस्क रिपोर्ट, न्यूज 18 असम नॉर्थ ईस्ट।